সকল ভালে আছে আজি মই ফটোশ্যুট এটা কৰিবলৈ লৈছো বহুত দিন মানে কৰা নাই এণ্ড ঘৰত বহিনি আমনি লাগিছে তো এনে কৰিব লৈছো তো মই এইটো ৰেডি হৈ গ'লোঁ অকল হাতত যে আল্টা লগাব আছে তো মই আল্টা লগাই নিলোঁ এণ্ড যে আল্টা লগাম তাৰপাছতে ফটোশ্বুট কৰিম ইমান তাকে লগাই দিছে মই এতিয়া বাহিৰলৈ ফটো মাৰিবলৈ যাওঁ এণ্ড আজি ইমান ধুনীয়া বতৰ মানে বহুত ধুনীয়া ৰ'দ দি আছে তো এতিয়া ফটো মাৰিম মানে জেগা বিচাৰি ফটো মাৰিবলৈ মই অকণমান চাফা কৰি ল'লোঁ জেগাডোখৰ তাৰপাছত এতিয়া স্ক্ৰীণখন পাৰিম এতিয়া ফটো মাৰিম এণ্ড এইটো মোৰ ফাৰ্ষ্ট ফটোশ্বুট যে মই পিছফালে ব্লেক স্ক্ৰীণখন দি মাৰিছোঁ এণ্ড আংকালে এও মানে মাৰোঁ কিন্তু এনেকৈ পিছফালে ব্লেক স্ক্ৰীণখন নামাৰোঁ এণ্ড বহুতে ভাল লাগিছে ভিউ বহুত ভাল লাগিছে এণ্ড যোনটো মানে মই যোনটো টাইমত ফটো মাৰিছিলোঁ ন মাৰিছোঁ ন তো এইটো এইটো টাইমত মানে বহুত ধুনীয়াকৈ পোহৰ পৰিছিলে ৰ'দো দি আছিলে ইমান ভাল ভাল মানে কিন্তু বহুত গৰম উঠিলে এণ্ড মই ইমানেই ঘামিছোঁ ন তো বাৰে বাৰে মই কাপোৰে মুচি থাকিবলগীয়া হৈছে এণ্ড চাহত বহিবলগীয়া হৈছে
মানে বেছি দেৰি ফুৰো নাই মাত্ৰ তথাপিও চাওকচোন কিমান ঘামিছোঁ মই। মানে এইটো সময় ৰ'দটো বৰ বেলেগ জোৰ, মানে বহুত হেৰিকৈ দিয়ে আৰু ইমান ঘামিলোঁ বোলে চুলি তুলি আৰু গোটেই মেকআপখিনি গ'লগৈ এণ্ড ফটো মাৰিছোঁ অকল 20খনমান হ'ব চাগে। টাৰ্গেট ধৰিছিলোঁ যে 100খনতকৈ ওপৰত মাৰিম, কাৰণ মই যিমানে ফটো মাৰোঁ তথাপিও মানে ভাল নহয়, তো সেইকাৰণে আহিছিলোঁ বেছিকৈ বেছি ফটো মাৰোঁ যাতে যোনকেইখন ভাল হ'ব মই সেইখন দিব পাৰোঁ। কিন্তু এতিয়া ইমান গৰমখনত ভাবিছোঁ ৰ'দো যাবলৈ হ'ল, কি কৰোঁ জানো। এণ্ড মই ব্লেক স্ক্ৰীণখন চব মানে দেখিয়ে পায় কি আৰু, মই ভাবিছোঁ বহুত যদি এখনৰ যদি মই আৰু এখন ব্লগ পিছলৈ লগালোঁ এতিয়া ব্লেকে দেখিছোঁ, কিন্তু এতিয়া মানে অকল এখন লগোৱা আছে সেইকাৰণে নাই এখন এখন তলত যদি পাৰা হৈছে ন, তো সেইকাৰণে আৰু যে ইমান যে ঘামিছোঁ মেকআপখিনি কৰিবই নালাগিছিল। মই এতিয়া চাইছোঁ যে মই আজি আইনাৰ নলগালোঁ, তো সেইটো আহিছোঁ মেকআপটো ইমান বেয়া বেয়া কেলৈ দেখিছে আৰু ইমান মুঠতে কিবা কিবা থাকি যায় আৰু মুখৰ মেকআপত।